हेलो गाइस नमस्कार दि लार्निंग टू उन्नता विद्यालय आपनलो सकलोके स्वागतम जनाइछो एस एस सी जिडी कन्स्टेबल 2024 जेतु इटा बर्तमान अनलाइन एप्लाई चलि आसे आरो रिटेन एग्जाम केतिया पर आरम्भ हबो आरो अनलाइन एप्लाई करोंते आपनि कबार डकुमेन्ट सबमिट करा भूल करिसे नेकि बा डेट अफ बर्थ भूल करिसे नेकि आरो कुनकेटा कारण भूल करिले आपनि रिटेन एग्जाम दिबो नपाय ए सकलोबो डिटेल्स ए भिडिओटो जरियते जाना ভিডিওটো স্কিপ নকৰি শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু এইখিনিতে জনাই থৈছোঁ যে মই যিহেতু সদায় ডিউটিত যাবলগীয়া হয় সেইকাৰণে ৰেগুলাৰ ভিডিঅ' দিব নোৱাৰোঁ তাৰ বাবে বেয়া নাপাব আৰু আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এছ এছ চি জি ডি কনষ্টেবল 2024 এছ এছ এফ চি আই এছ এফ এছ এছ বি চি আৰ পি এফ বি এছ এফ আছাম ৰাইফল এই সকলোবোৰৰ 26,146 পদৰ বৰ্তমান অনলাইন আবেদন হৈ আছে 24 নৱেম্বৰ 2023 পৰা অনলাইন আবেদন হৈ আছে আৰু 31 ডিচেম্বৰলৈকে হৈ থাকিব যিহেতু আপুনি মেট্ৰিক পাছ কৰিলে এই পদকেইটাত এপ্লাই কৰিব পাৰিব এপ্লাই কৰোঁতে দেখা যায় যে কিছুমানৰ ডকুমেণ্ট ছাবমিট কৰাত ভুল কৰে বা বেছিকৈ ডেট অফ বাৰ্থবিলাক সদায় খেলিমেলি হোৱা দেখা যায় মেট্ৰিক চাৰ্টিফিকেটত যিটো ডেট অফ বাৰ্থ থাকে বাৰ্থ চাৰ্টিফিকেটত অলপ বেলেগ থাকে কিছুমানৰ তেতিয়া আপুনি কি কৰিব মেট্ৰিক চাৰ্টিফিকেটত যিটো ডেট অফ বাৰ্থ দিয়া থাকে সেইটো ডেট অফ বাৰ্থহে আপুনি দিব ইণ্টাৰভিউ দিনা যিহেতু আপুনি মেট্ৰিকৰ ডকুমেণ্টখিনিহে লৈ যাব লাগিব এছ এছ চি জি ডি এছ এছ এফ আৰু আছাম ৰাইফলৰ ৰিটেন এক্সাম কেতিয়া পৰা হ'ব জনাই দিছোঁ 2024 চনৰ 20 ফেব্ৰুৱাৰীৰ পৰা ইয়াৰ ৰিটেন এক্সাম আৰম্ভ হ'ব যিসকলে বৰ্তমান এপ্লাই কৰি আছে তেওঁলোকক কৈছোঁ অলপ ভালকৈ পঢ়া শুনা কৰা ৰিটেন এক্সাম যিহেতু ওচৰ পালেহিয়ে আৰু বেছিদিন নাই যিমান পাৰা চেষ্টা কৰা যাতে এইবাৰ এইটো এছ এছ চিত জইন কৰিব পাৰা আজি ভিডিওটো ইমানেই আছে যদি ভিডিওটো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নতুন এটা ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ